Hello friend, welcome to my channel Arupjyoti 87. আজি মই আকৌ এটা নতুন পৰঠা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজত। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। আজিৰ নতুন পৰঠাৰ ৰেচিপিটো মই কেনেকৈ কি বনাওঁ। এইটো আছে মূলাৰে বনোৱা পৰঠা। চাওক কেনেকৈ মই মূলাৰে পৰঠা বনাম আজি। এইটো মূলা আৰু এইটো পিঁয়াজ মই একেবাৰে সৰু সৰুকৈ মিহিকৈ কুটি ৰাখিছোঁ মূলাখিনি। আৰু পিঁয়াজটো সৰুকৈ কুটি ৰাখিছোঁ, গতিকে ইয়াক এতিয়া মিক্স কৰিব লাগে ধুনীয়াকৈ। এতিয়া ইয়াৰ কাৰণে মই ইয়াতে নিমখ দিব লাগিব। চাওক এয়া নিমখ দিলোঁ মই। নিমখৰ পিছত ইয়াতে মছলাও দিব লাগিব। পৰঠা বুলি ক'লে মছলা লাগেই। ইয়াত জিৰাৰ গুড়া আৰু ধনিয়াৰ পাউডাৰ দিছোঁ। জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ। এয়া জলকীয়া পাউডাৰ। এয়া হালধি। এতিয়া ইয়াক ধুনীয়াকৈ মিক্স কৰিব লাগে। চাওক মই কেনেকৈ মিক্স কৰিম এতিয়া ইয়াক। ধুনীয়াকৈ মিক্স কৰি লৈ তাৰ ওপৰত এতিয়া আটা দিব লাগিব। ময়দাৰেতো নবনাওঁ, আটাৰেই বনাম পৰঠা। সেইকাৰণে আটা দিলোঁ, মই বাতিটোৰে দিছোঁ আটা। এতিয়া ইয়াক ধুনীয়াকৈ আটাখিনি গুলি ল'ব লাগিব। এয়া ৰিফাইন দিছোঁ মই অলপ। এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব। আটা, মুলি, মছলা গোটেইখিনি একেলগে মিক্স কৰি ল'ব লাগিব। নৰ্মেল আটা যেনেকৈ মাৰোঁ আমি, ইয়াকো তেনেকৈ মাৰি ল'ব লাগে। ফ্ৰেণ্ড চাওক কিমান ধুনীয়া হৈছে, কিমান ঢিলা হৈছে। তো ভিডিঅ'টো শেষলৈকে চাওক। মূলাৰ পৰঠা কেনেকুৱা হয়, মানে বহুত টেষ্টি হয়, বহুত সোৱাদ লগা হয়। আৰু 2 মিনিট 3 মিনিটতে পৰঠা ৰেডি হৈ যায়, বেছি সময় নালাগে। সেই এটা এডভান্টেজ। তো আপোনালোকে চেষ্টা কৰিব মুলিৰে পৰঠা বনাবৰ কাৰণে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব, আৰু ইয়াৰ পিছৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে সোনকালে পাই যাব। তাৱা গৰম হৈ আছে মোৰ। চাওক পৰঠা বুলি ক'লে এনে সাধাৰণতে বহুত তেল দিব সেনেকুৱা যেন লাগে, কিন্তু চাওক মই বহুত তেল ইউজ নকৰোঁ। এতিয়া মই তাক শুকানকৈ পুৰি আছিলোঁ, এতিয়া চামুচেৰে অকণমান এনেই তেল ঘঁহি দিম ওপৰত। চাওক কিমান ধুনীয়া হৈছে দেখিবৰ কাৰণে। বহুত ধুনীয়া হয়, খাবৰ কাৰণেও বহুত ধুনীয়া হয়, বহুত সোৱাদ লাগে। মইতো প্ৰায়ে খাই থাকোঁ, আৰু মই এনেকৈ বনায়ো ভাল পাওঁ। সেইকাৰণে মই খায়ো থাকোঁ বনাই। তো ফ্ৰেণ্ডছ, চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখক, ভিডিঅ'টি লাইক কৰক, কমেণ্ট কৰক, ফ্ৰেণ্ড চাৰ্কুলৰ মাজত শ্বেয়াৰ কৰক, চেনেলটি আগবাঢ়ি যোৱাত সহায় কৰক। আৰু এনেকৈ মুলি পৰঠা বনাবলৈ আপোনালোকৰ ঘৰত চেষ্টা কৰক। চাওক মোৰ গোটেইখিনি পৰঠা অলৰেডি বনোৱা হৈ গ'ল। এতিয়া মই আপোনালোকক দেখাইছোঁ গোটেইখিনি। চাওক মই আজি পৰঠা খাম পকা জলকীয়া আৰু আমৰ আচাৰেৰে। চাওক মই আমৰ আচাৰ লৈছোঁ আৰু পকা জলকীয়া লৈছোঁ 4টা। ঠিকছে খাম আৰু। তো ফ্ৰেণ্ড, ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ।